ওই বম্পটো দিবে একচুয়ালি হয় বাইকৰ পেট্রোল উলিয়াই কিনে চলাই ফেৰো মই না নহব নেকি ভালকে যাব লাগিব বম ভয় ভয় লাগি আছে এডাল পাম আকৌ সো হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো আজি 1st ডিচেম্বৰ এণ্ড আজি বহুত এক্সাইটেড হৈ আছোঁ মানে আজি যোৰহাট যাম যোৰহাট বাঘমৰা উইণ্টাৰ ফেষ্টিভেল চ' বাইকাৰ্ছ গোটেই অল অসমৰ বাইকাৰ্ছ বহুত যাব এণ্ড তাত আমি কেম্পিং কৰিম চ' বহুত ভাল লাগি আছে এণ্ড টাইম এতিয়া কিমান আছে টাইম এতিয়া 2 মানে আজি ৰাতি নহওঁ আৰু এতিয়া 2টা বাজিছে এতিয়া এডিটিং কৰিছোঁ বেলেগ এটা ভিডিঅ' এটা শ্বিলঙৰ ওচৰৰ ভিডিঅ' এটা তাৰপিছত সেইটো ভিডিঅ' এডিটিং কৰিছোঁ এণ্ড আজি নহওঁ আৰু এতিয়া 3টা বজাত ওলাই গুচি যাম এঘণ্টানো কি হ'ম চ' ভাল লাগিছে টোপনি ক্ষতি হ'ব কিন্তু এনেও টোপনি ক্ষতি হ'লেও ইমান প্ৰব্লেম নাই ৰাইড বুলি ক'লে এণ্ড এতিয়া ওলাওঁ এতিয়া কি কি লৈ যাম এটা লেপটপ লৈ যাম এটা ডাঙৰ বেগ লৈ যাম চ' তাতে যি যি লাগে সোমাই যাম আৰু লগতে টেণ্টটো আছে টেণ্টটো লৈ যাম চ' আজি কেম্পিং কৰিম বহুত ভাল লাগিব চ' ডাইৰেক্ট ৰাস্তাত লগ পাম আৰু গৰম উঠি গ'ল কিন্তু কাপোৰ পিন্ধি পিনি হোৱা নহ'ল ন আজি ঠাণ্ডা লগা নাই ময়ো পিন্ধি লৈছোঁ বুঢ়া কাপোৰ যাব গতিকে আমি দুইজন ওলাই দিলোঁ সুদীপ এণ্ড মই এণ্ড কলিয়া বাবা লগৰজন যাব উজ্জ্বল এণ্ড নাও টাইম হৈছে 3:40 পুৰা চুনচান হৈ আছে মানে আজি এণ্ড অলপ ফাষ্ট ৰাইডিং কৰিম মানে ৰাস্তা চাস্তা ভাল আছে বিন্দাছ যাব লাগে ত' কলিয়া বাবা লাহে লাহে যাম আৰু এণ্ড এতিয়া গৈ কিনি 9 মাইলত ফিউল আপ কৰি লওঁ আজি গোটেই ৰাতিটো হোৱা নহ'ল চ' ৰাইড কৰি ইমান ভাল নালাগিব কিন্তু ওলাই অহাৰ লগে লগে মজা লাগিছে কিন্তু ডেট মিনছ মানে বম ভাল লাগিব আজি ৰাইড কৰি এণ্ড ৰাতিপুৱা ৰাইড কৰি ভালেই লাগে যিমান ৰাতিপুৱা ৰাইড কৰোঁ সিমান বেছি ভাল লাগে এতিয়া পূৰা ঠাণ্ডা হৈ গৈছে মেইনলি ৰাতিপুৱা হৈ আছে সেইকাৰণে বেছি ঠাণ্ডা হৈছে একো নাই কাপোৰ চাপোৰ ভালকৈ পিন্ধি আহিছোঁ বা কি কুঁৱলি একো দেখাই নাই বাৰু ভালকৈ এণ্ড পূৰা ঠাণ্ডা লাগিছে ইমান পিন্ধি আহিছোঁ যদিও হাততে যি ঠাণ্ডা সোমাই গৈছে গ্লভছ দিন এণ্ড মোৰ হেলমেটটো বাইকখনো ডাৰ্ক হয় চ' চকু বেয়া ঠাণ্ডা লাগিছে মুখচো বেয়া ঠাণ্ডা লাগিছে মুঠতে মুঠতে পোহৰ হৈছে আৰু অকণ অলপ ৱেল গাইছ আমি নগাঁও পালোঁ আৰু জাষ্ট মানে নগাঁও বাইপাছ যোনটো কি নাম কয় নাজানো মই যোনটো প্ৰথম চাৰ্কল পায় গুৱাহাটী পাওঁতে সেইটো পালোঁ আৰু জাষ্ট ৱেল গাইছ চানেজ হৈ গ'ল এতিয়া অলপ অলপ ভাল লাগিছে অলপ অলপ বহুত গৰম ঠাণ্ডা লাগিছে এণ্ড কুঁৱলি পৰি আছে এতিয়া অলপ নাইকিয়া হৈছে অলপ অলপ বেয়া হেভিকৈ কুঁৱলি পৰিছিলে একো দেখাই পোৱা নাছিলোঁ কি বেয়া মোক যাব নিদিব নেকি দেখাই থৈ দিছে মানে আমাক হা যাওঁ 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 লোক যাওঁ হে কি কিটো কিটো এইটো অনলি হৈ যাব দিয়া লগাই চাওঁ আমি জখলাপনাৰ পৰা গৈ আছোঁ জখলাপনাৰ পৰা আমি 3জন গৈছোঁ এতিয়া গাইছ এটা বুঢ়া পাহাৰ পালোঁ ত' পাহাৰীয়া জেগা ৰাস্তাও ইমান ভাল নহয় আমি ইয়াত ব্ৰেকফাষ্ট কৰি ল'লোঁ আৰু নিশ্চয় ডাইৰেক্ট যোৰহাট অঁ এন গাইছ ক'বলৈ পাৰ গ'লোঁ ক'ত পালোঁ বোকাখাট পালোঁ অঁ বোকাখাট অঁ চালি আৰু মানে এফালেও ফ'ৰ লেন বনাই আছে মজা মজা পিছত মাৰি দিয়া যাবলৈ মজা হ'ব ফ'ৰ লেন ৰাস্তা হৈ গ'লে এফালে কি ধূলি খাই খাই আহিছোঁ বাপৰে অলপ ভাল অলপ বেয়া তামাম তামাম অ'কে গাইছ নাও আমি দেৰগাঁও পালোঁ ইয়াৰ পৰা 24 কিলোমিটাৰ সোমাব লাগিব মেপত চাই লৈছোঁ বিন্দাছ এতিয়া বিন্দাছ গৈ থাকিম অ'কে গাইছ নাও লেফ্ট টাৰ্ণ এতিয়া ভাঙাচিঙা ৰাস্তা পাম যেন লাগিছে এনেকুৱাই লাগিছে ভাঙাচিঙা ৰাস্তা মোৰ অঁ ভাল ৰাস্তা ত' গাইছ আৰু 5 কিলোমিটাৰ আছে মেইন ডেষ্টিনেশ্যন পাবলৈ
এন আহি মজা লাগি আছে, গাঁৱৰ ৰাস্তাত আহি আছোঁ, ৰাস্তাও মজা আছে, খালি পুৰা স্পীড ব্ৰেকাৰ, য'তে ত'তে স্পীড ব্ৰেকাৰ, কি লম্বা লম্বা আৰু, পুৰা টোপনি লাগি আছে, কাৰণ কালি নুশুলোঁ যে, কালি মানে আজি নুশুলোঁ, ৰাতি নুশুলোঁ ন, চ' টোপনি লাগি আছে খলক খলক। এই ভাই লোক পিছত আহিবা আমি গৈ লওঁ, এই তামাম ৰাস্তাত পাই গ'লোঁ এইবাৰ, এই এতিয়া অফ ৰোডিং হ'ব, গাহৰি তামাম আছে দেখোন, খাব লাগিব আজি, পুৰা ৰাস্তা মানে টন বটন হিলি গৈছে, এই হেৰি মানসিক সন্তুলন হিলি যাব এতিয়া, পুৰা খাটানা কি অফ মানে অফ ৰোডিং মানে কি আপ ডাউন আপ ডাউন, মানে অথনিৰ পৰা এনেকৈ আহি আছোঁ, এণ্ড টাইম 11:30 ডাইৰেক্ট হা, আজি কিন্তু ভাল দিছোঁ ৰাইড, মানে ৰাতি হোৱা নাই, কালি ৰাতিপুৱা ৰাইডত আহিছোঁ 3:00 বজাত, 3:40 গুৱাহাটীৰ পৰা, এণ্ড এতিয়া টেণ্ট বনাম, লগে লগে শুম লগে লগে, গাঁৱত আৰু একো কৰিবলগীয়া নাই। অ'কে গাইছ, আমি ফাইনেলি আহি পালোঁ জেগাটোত, বহুত বিচাৰি বিচাৰি আহিলোঁ, কষ্ট হ'ল অলপ, সেইখিনি আমি কেম্পিং কৰি দিম বুজিছা, কেম্পিং ইয়াতে বনাই দিম। চ' গাইছ, আমি আহি পালোঁ ইয়াত, এণ্ড জেগাবিলাক মজা আছে, পুৰা ব্ৰহ্মপুত্ৰ পাৰতে হয় চব, মজাকৈ দেখাম গোটেইখিনি জেগা, এণ্ড এতিয়া ফাৰ্ষ্ট কি কৰিম, মুখ চুখ ধুই ভালকৈ ফ্ৰেছ হৈ লৈ কিনি টেণ্টটো বনাওঁ, টেণ্টটো বনাই অলপ শুই লওঁ, কাৰণ কালি নোহোৱা নহ'ল যে, সেইকাৰণে ত' শুই লওঁ অলপ টাইম 2-3 ঘণ্টামান, তাৰপিছতে বাকী যি কৰিম কৰিম আৰু, মানে কি কৰিম আৰু, যি কৰিম দেখি থাকিবা অলপ চলপ। চ' এতিয়া টেণ্টত টেণ্ট বনাওঁ, এনে আহি থাকোঁতে এনেকুৱা টোপনি হৈছিলে ন, পুৰা চকু চকু মুঠ খাই গৈছে মাজত, আকৌ অলপ চলপ উঠিখিনি না নহ'ব এনেকৈ, ভালকৈ যাব লাগিব। চ' আকৌ অলপ ভাই চকু টকু মাথা চাথা অলপ জোকাৰি কিনি আকৌ গৈছোঁ আৰু, পুৰা চকু টকু মুঠ খাই গৈছিলে জেগাই জেগাই। What does perfect even mean? Is there even such a thing? So guys, 2 ঘণ্টা মান হৈ ললো, 2-3 ঘণ্টা মান, আর এটা টাইম হইছে 4:25, আর এতিয়া অলপ খানা খাই লওঁ, আর খানা খাই কিনি বাকি ব্লগটো বনাও আৰু ক্লিপটো লওঁ। These expectations, they keep weighing me down. My heart is begging me to get the hell out of my head. I'm gonna live inside the upside down. For a minute. Aa koson tamam kosto koi hisu e. Tamam. Bom bhoy bhoy lagi ase. Etal ba matto. Ha ultimate. Etal ba di hisu. Proceed to Agni. ত' গাইছ, যেনেধৰণে পাৰ হ'লোঁ এতিয়া ইয়াত আহি আছোঁ, এইটো মেইন ষ্টেজটো ইয়াত আছে, গুৱাহাটীলৈ অলপ প্ৰগ্ৰেম চগ্ৰেম হ'ব, গোটেইখিনি ভালকৈ দেখাম। আৰু ইয়াত চাবলগীয়া একো নাই বাৰু, খালী ষ্টেজটো আছে আৰু, বাকী চব বালি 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 বালি, গোটেই বালি আছে, আৰু একোৱেই নাই। ঐ বম দিয়া মজা চালিয়া সবেই নিজৰ নিজৰ কেম্পবিলাক বনাই শেষ হ'ল, আৰু অলপ অলপ বনাব আছে আৰু, আমাৰতো কেতিয়াবা কমপ্লিট। এণ্ড উজ্জ্বল কেনেকুৱা লাগিছে সেইখিনি? জুই জুই গাইছ, আপোনালোকে আহিব লাগিছিলে, মিছ কৰিলে, বহুত মিছ কৰিলে, জেগাত আহিব লাগিছিল। আৰু তোমাৰ মেইন চিন্তাটো কি? মোৰ চিন্তাটো মেইনটো থকাটো কথা নাই, ৰাতিটো নাথাকোৱেই লাগিলে, নোশোৱে, বা ৰাতিপুৱা গুৱাহাটীলৈ যোৱাটো অলপ প্ৰব্লেম হয় আৰু। নাই নাই, মেইন চিন্তাটো বেলেগ আছিলে তোমাৰ, সেইটোৱে আৰু, মিটিং ক'ত কৰিম। পুরা আমার কেম্পত বস্তু ভর্তি, পুরা পুরা বস্তু ভর্তি, ইয়াত আমি অলপ বেলেগ এক্সট্ৰাকৈ লৈছোঁ, চব বেলেগ বেলেগ কেনে কেম্পিং কৰি আছে, আমি ইয়াত কৈছোঁ এফালে কেম্পিং কৰিছে, এইফালে কেম্পিং কৰিছে, চব চাইডে দেখা নাপায় ইয়াত, কিন্তু আৰু এইফালে মেইন ষ্টেজটো এফালে আছে, এণ্ড চবফালে কেম্পিং। আমাৰ বাইকবোৰ ইয়াত ৰাখিছোঁ, দুখন বাইকে আছে এতিয়া বৰ্তমান। এই ৱেলকাম গাইজ, এণ্ড এতিয়া টাইম হৈছে 7, এণ্ড এতিয়া অলপ অলপ প্ৰগ্ৰেম চলি আছে, অলপ পিছত DJ প্ৰগ্ৰেম চলিব, এণ্ড মই উজ্জ্বল ভাই কাৰ গিয়া, এই লাইট কেনেকৈ মাৰিছা? আমি আমাৰ জুইকত আহিবলৈ বহুত ট্ৰাই কৰিছোঁ, কিন্তু পোৱা নাই,
তাকে এটা বাইকৰ পেট্ৰলেই ঢালো নে কি ঢালো সেইটো মাথা মাৰি আছো। চ' ফাইনেলি গেছ আমি ছাকচেছ, এইটো জ্বলালোঁ জুইটো কমচে কম, বহুত কষ্ট কৰি জ্বলাইছোঁ। একচুৱেলি হয় বাইকৰ পেট্ৰল উলিয়াই কিনে জ্বলাইছোঁ, এইটো মোৰ বাইকৰ পেট্ৰল উলিয়াই জ্বলাইছোঁ। এণ্ড গাইছ বহুত মজা লাগি আছে ইয়াত, এণ্ড মোক এই পাঞ্জিতে ইনভাইট কৰিছিলে, এই পাঞ্জিত এণ্ড বহি আছে পুৰা মোবাইল চোবাইল টিপি ব্যস্ত কৰা মানুহ, এণ্ড পিছফালে পুৰা প্ৰগ্ৰেম হৈছে, অলপ পিছত ডিজে প্ৰগ্ৰেম হ'ব, তেতিয়া ডিজে প্ৰগ্ৰেমলৈ যাম। এতিয়া এনেই গান চান গাইছে আমি শুনি আছোঁ মজাকৈ, ডিজে প্ৰগ্ৰেমলৈ যাম আমি যাব। কালি আমি মৰ্ণিঙত শিৱসাগৰ যাম, শিৱসাগৰ ৰংঘৰ কাৰেংঘৰ যিমান আছে চব চাই আহিমগৈ। এণ্ড পিছলৈ পুৰা প্ৰগ্ৰেম চলি আছে, তাৰপিছত যাম তাহলে, পুৰা হাল্লা চলি আছে চবে চবে, পুৰা মানে এনজয় চবে এনজয়, আমি আমাৰভাগে এনজয় কৰি আছোঁ। ৱেলকাম গাইজ ফ্ৰম গুৱাহাটী, এণ্ড আমি ডিজে নাইটো অহাৰ পিছত আমি ডিনাৰ চিনাৰ কৰি শুই গ'লোঁ, মানে ব্লগ বনোৱা নহ'ল। একচুৱেলি কি কাৰণে ব্লগ বনোৱা নহ'ল কথা আছে, ব্লগ কিয় নবনালোঁ, কি কাৰণে ব্লগ নবনোৱা হ'ল চব ভালকৈ নেক্সট ব্লগত কৈ দিম। এণ্ড গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ চব কৰি দিবা, বাকী ছাবস্ক্ৰাইব কৰি দিবা, অভিয়াছলি ছাবস্ক্ৰাইব কৰিব লাগিব। কৰা কৰা যোনটো ৰেড কালাৰ চিন আছে ন তাত পুৰা দবাই দিয়া, মুঠতে ছাবস্ক্ৰাইব কৰি দিয়া, মুঠতে ছাবস্ক্ৰাইব হৈ যাব লাগিব চেনেলটো। চ' বাই বাই গাইজ, নেক্সট ভিডিঅ'ত লগ পাম, ভালকৈ লগ পাম।